হেল্ল' নমস্কাৰ বন্ধু বান্ধৱসকল, মোৰ এই চেনেললৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম জনালোঁ। আজি মই আপোনালোকৰ ওচৰত বহুত ভাল খবৰ লৈ আহিছোঁ, যিটো আপোনালোকে এপ্লাই কৰিছিলে BSF কনষ্টেবলৰ যি আমি কেইদিনমান আগত যি এপ্লাই কৰিছিলোঁ তাৰ এডমিট কাৰ্ড আহিছে। মানে এডমিট কাৰ্ডটো ৰিলিজ হৈছে, তাতে আপুনি ডাউনলোড কৰি পেলাই আপোনাৰ এক্সামিনেশ্যন চেণ্টাৰ ক'ত আছে, এক্সামিনেশ্যন চেণ্টাৰ ক'ত দিলে আৰু আপুনি এক্সামিনেশ্যনৰ বাবে কি লৈ যাব লাগিব আৰু কেতিয়া আপোনাৰ এক্সামিনেশ্যন মানে কেতিয়া হয়, ডেটটো কেতিয়া, আপুনি সকলোখিনি ডিটেইলছটো পাব পাৰিব। তো বলক মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। যদি আপুনি এই চেনেলত প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে লাইক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, ঠিক আছে। তো বলক মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ভিডিঅ'টো আপুনি সম্পূৰ্ণভাৱে চাব, তেতিয়া আপুনি সম্পূৰ্ণভাৱে বুজি পাব। তো বলক BSF এডমিট কাৰ্ড 2022 কনষ্টেবল ট্ৰেডমেন, ঠিক আছে। এতিয়া আপুনি দেখিবলৈ পালে, গতিকে ইয়াতে আমি এতিয়া চাই যাওঁ যি আছে বৰ্ডাৰ ছিকিউৰিটি ফ'ৰ্চ, যিটো এডমিটটো আহিব লগা যি আছিল PST পেড, অৰ্থাৎ ফিজিকেল টেষ্টৰ বাবে এডমিট কাৰ্ডটো আহিব লগা আছিল। গতিকে আহি গৈছে, আপুনি ইয়াতে ডাউনলোড কৰিব। যিটো আছে ভেকেঞ্চি আছিলে যিটো 2788, 2788খন পোষ্ট আছিল। অসমত আছিল 68 পোষ্ট আছিল, ঠিক আছে। যি আছিল বৰ্ডাৰ ছিকিউৰিটি ফ'ৰ্চ, আৰু যি আমি ছাবমিশ্যন কৰিছিলোঁ 16 জানুৱাৰী টু 1 মাৰ্চলৈকে আমি এপ্লাই কৰিছিলোঁ। গতিকে এতিয়া এডমিট কাৰ্ডটো আমি দেখিবলৈ পালোঁ। ইয়াতে আপুনি সকলোৱে ডাউনলোড কৰিব আৰু নিজৰ যি চেণ্টাৰটো ক'ত পৰিছে, আপোনাৰ যি এক্সামিনেশ্যন যি PST আছিল ফিজিকেল টেষ্টৰ মানে চেণ্টাৰটো ক'ত পৰিছে সেইটো আপুনি কমেণ্ট বক্সত উল্লেখ কৰিব, ঠিক আছে। তো বলক ইয়াতে আছে আপুনি লগ ইন কৰিব। যি প্ৰথমতে যি অফিচিয়েল ৱেবছাইট আছে, মই বাৰু লিংকটো ডিছক্ৰিপশ্যন বক্সত দি দিম। তাতে যাই ফালে আপোনাৰ যি আছে BSFৰ যি পেজ আছে, পেজত আপুনি লগ ইন কৰিব। তাৰপিছত আপুনি ইয়াতে ডাউনলোড কৰিব পাৰিব নিজৰ এডমিট কাৰ্ডখন, ঠিক আছে। গতিকে ইয়াতে যি আছে এডমিট কাৰ্ড ডাউনলোড কৰাৰ বাবে যি ইয়াতে দেখিবলৈ পাইছে আপুনি BSF এডমিট কাৰ্ড, ক্লিক হিয়াৰ, ইয়াতে আপুনি ডাউনলোড কৰক। মই লিংকটো ডিছক্ৰিপশ্যন বক্সত দিম, তাতে যাই ফালে আপুনি ডাইৰেক্ট এই পেজত আহিব পাৰিব। গতিকে ইয়াতে ক্লিক হিয়াৰ, ইয়াতে আপুনি ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ ইণ্টাৰফেচ দেখিবলৈ পাব। তেতিয়া আপোনাৰ যি আছে ইমেইল ID, যিটো আপুনি ইমেইল দিছিল এপ্লাই কৰাৰ সময়ত, এই ইমেইলটো আপুনি ইয়াতে ক্লিক কৰি দিব। আৰু যি পাছপৰ্ট আছে, পাছপৰ্টটো অৱশ্যে আপোনাৰ যি এপ্লাই কৰোঁতে যি এপ্লিকেশ্যন ৰিচিভ আছিল, এপ্লিকেশ্যন মানে যি আছিল এপ্লিকেশ্যন ফৰ্ম আছিল, সেই ফৰ্মত আপোনাৰ যি পাছপৰ্টটো দিয়া আছে, অৰ্থাৎ আপোনাৰ ইমেইল ID আৰু ইয়াতে পাছৱৰ্ড বুলি ক'লে কমেও আপোনাৰ ডেট অফ বাৰ্থ হ'ব পাৰিব, ঠিক আছে। ডেট অফ বাৰ্থ নহ'লে আপোনাৰ মোবাইল নাম্বাৰ থাকিব, এই দুয়োটাৰ ভিতৰত এটা পাছপৰ্ট আপোনাৰ হয়, ঠিক আছে। গতিকে সেইটো দিয়াৰ পিছত আপোনাৰ যি আছে তলত যি আছে I am not robot, ইয়াতে আপুনি ক্লিক কৰি দিব আৰু ইয়াতে লগ ইনত যাই ফালে আপুনি লগ ইন হৈ ফালে আপোনাৰ যি এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। আৰু লগতে যি আপোনাৰ ফিজ যি আছে, ফিজ মানে যি চেণ্টাৰ আছে আপোনাৰ PST ফিজিকেল টেষ্টৰ যি চেণ্টাৰ আছে, চেণ্টাৰটো আপুনি নিজে চাব পাৰিব, ঠিক আছে। তো বলক আপুনি সেইটো নিজে চেণ্টাৰটো চাই পেলাই আপোনাৰ ক'ত পৰিছে সেইটো আপুনি কমেণ্ট বক্সত দিবলৈ নাপাহৰিব। তো আজিলৈ এইখিনিয়ে। যদি আপুনি এই চেনেলত প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মই সদায় এনেকুৱা জব ৰিলেটেড ভিডিঅ' আপলোড কৰোঁ, তেতিয়া আপুনি সকলোতকৈ আগত নটিফিকেশ্যন পাই যাব, ঠিক আছে। তো বলক টাটা, বাই বাই, জয় অসম।